হেল্ল' ভিৱান কি খবৰ আপোনালোকৰ খবৰ ভালনে আপোনালোকক আমাৰ চেনেলৰ আকৌ এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আপোনালোকৰ আশীৰ্বাদত আমাৰো খবৰ ভালে আৰু মই লৈছোঁ ইয়াতে ৰৌ মাছ গতিকে আপোনালোকে যিকোনো মাছে বনাব পাৰে আৰু এইফালে কোমোৰা জালি কোমোৰা কোনে কোনে ভাল পায় সেইটোও জনাব আৰু দুপৰীয়া সাঁজত এনেকুৱাকৈ দাইল আৰু কোমোৰা জালি আৰু লগতে মাছৰ আজি কাচন্দি দিয়া মাছ বনাম গতিকে কাচন্দিখিনি মই আচলতে অনলাইনত অৰ্ডাৰ দিছিলোঁ বহুত ধুনীয়া লাগে খাই আৰু লগতে ভাবিলোঁ কলপাতত দিলেই বা ফইল পেপাৰত দিলে আচলতে বহুত ভাল লাগে গতিকে মোৰ তাত দুবিধে নাই সেইকাৰণে ভাবিলোঁ আজি মই এনেই কেৰাহীতে দি কাচন দি দি বনাম ভাপত নহয় ভাপৰ নিচিনাই হৈ যাব আচলতে বহুত বেছি মছলা পাতি ব্যৱহাৰ নকৰোঁ সেয়াই আৰু আৰু এইফালে কাটি আছোঁ কোমোৰাখিনি গতিকে সকলোখিনি ৰেডি কৰি লওঁ আৰু আপোনালোকে ভিডিঅ' দি চাই থাকিব শেষলৈ আৰু কোমোৰাখিনি হোৱা মানে মই মাছখিনি মেৰিনেট কৰি লওঁ পাঁচ দহ মিনিট সময় ৰাখিম এইফালে মাছখিনি লৈ লৈছোঁ আৰু মই মাছত লৈছোঁ ডাঙৰ চাইজৰ পিঁয়াজ এটা দুটাই দিম যিটোকে ইয়াতে এটা দিম আৰু এটা ভাজি কেনে মাছখিনি বনাওঁতে আপোনালোকে দেখা পাব গতিকে এয়া মেৰিনেটত মই ব্যৱহাৰ কৰি আছোঁ পিঁয়াজ কাটি আছোঁ এয়া আৰু লৈছোঁ গোটা নহৰু এনেকুৱাকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এইফালে লৈছোঁ কেঁচা জলকীয়া আপোনালোকে যিমান খায় সিমান ল'ব গতিকে খুব ভাল লাগে এনেকুৱাকৈ আৰু এতিয়া দিম ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু দিছোঁ হালধি আৰু দিছোঁ জিৰাৰ গুড়ি এচামুচ আৰু এতিয়া দিম ইয়াতে কাচন্দি গতিকে এয়া কাচন্দিত বটলটো দেখুৱাই দিছোঁ আপোনালোকক আৰু কাচন্দি এতিয়া মই ইয়াতে দিম বহুত বেছিও নিদিওঁ যিহেতুকে ইয়াতে মানে টেঙাও হয় কাচন্দিখিনিৰ কাৰণে বেছি টেঙা হৈ যাব গতিকে মাছৰ পৰিমাণ লৈ আপোনালোকে দিব আর মেনেটত লাগিব আবার মিঠাতেল গাকে যাংসতে হাশতে হোক মিঠাতেলখান পিছত খানি দিব খুব ধুমিয়া হয়ে যায় মানে গতি দি দিল আর এটা চামুচে খুব ধুনিয়াকে মিক্স করে লম লই কিনে দশ মিনিট রেস্ট করব আর কালার তো সবসম বহু ধুমিয়া হয়েছে ন গিয়ে আপনারাও এনেক আর এই ফেলে মানে এতে ঢাকি দিছোঁ আৰু এতিয়া দিছোঁ কেৰাহী কেৰাহীটো গৰম হৈ গ'ল আৰু এতিয়া দিলোঁ মিঠাতেল বহুত বেছিও তেল ব্যৱহাৰ নকৰোঁ মই আপোনালোকে বেছি খালে বেছিকৈ দি ল'ব মই যে ক'লোঁ আপোনালোকক পিঁয়াজ দুটা দুটা লোৱা বুলি এটা দিছোঁ মেৰিনেটত আৰু এটা মই এনেকুৱাকৈ তেলতে ভাজি লৈছোঁ আৰু এতিয়া অলপ সময় ভাজি থাকিম আৰু এতিয়া পিঁয়াজৰ ধুনীয়াকৈ ৰং সলাইছে পিঁয়াজে আৰু এতিয়া দিম মই ইয়াতে আদা আৰু নহৰু বটা গতিকে এইখিনিও খুব ধুনীয়াকৈ ভাজি লওঁ আৰু এইখিনি ভজা হৈ গ'ল ইয়াতে মই অকণমান পানী দিছোঁ আৰু এতিয়া এইখিনি মোৰ দহ মিনিট হৈ গ'ল আৰু কালাৰটো চাওক কিমান ধুনীয়া হৈছে গতিকে বলক বনাই লওঁ আৰু ফাইনেলি মোৰ এইখিনি খুব ধুনীয়াকৈ দহ মিনিট হৈ গ'ল আৰু এতিয়া মই এইখিনি দিয়াৰ সময় হৈ গ'লে আছোঁ আৰু এইফালে মই এতিয়া ইয়াতে দি গৈছোঁ আৰু এই বাতিটোতে মই অকণমান পানী লৈ পানীখিনিও দি লৈছোঁ এয়া চাওক পানীখিনি দিয়ে ঢাকি দিম মাছটা ডর যে পানি অল্প অল্প তিনবার দি আর মানে ললো আর আলুখিন একবারে পাতলকে কাটি লোক খুব ধুমিয়া সালে সিজি যাব আৰু চাওক এইফালে ঢাকি ঢাকোন খুলি দিলোঁ আৰু লগতে ইমান ধুনীয়া হৈছে মানে কি ক'ম আৰু এয়া চাওক খুব সাৱধানে মই এনেকুৱাকৈ মাছখিনি লৰাই দিছোঁ আৰু এইফালে আলুখিনিও সিজি আহিছে মোৰ জ্বলা কম হোৱাৰ কাৰণে আৰু কেইটামান জ্বলা কাটি দিলোঁ আৰু তেতিয়া ভাল লাগে আৰু যেতিয়া অকণমান টেঙাও উঠে গতিকে এতিয়া পানীখিনিও দি ল'লোঁ আৰু এয়া মানে শেষৰ পানী গতিকে এইখিনি শুই গ'লে আমাৰ মাছৰ তৰকাৰী হৈ যাব আৰু আপোনালোকৰো এনেকুৱা হয়নে মাছেই হওক মাংস মাংসই হওক অলপ বেলেগ ধৰণে খাব মন যায় গতিকে মোৰো মন যায় আৰু এইফালে খেতিও যিহেতুকে মাছ আৰু এই চব্জি আনিলে গতিকে মাছটো বনাই আছোঁ আৰু লগতে এইফালে চব্জিখিনিও ঠিক ঠাক কৰি থওঁক ফ্ৰিজটো আণ্ডাৰ হৈ আছে আৰু কাৰেণ্টটো গ'ল মানে সেইকাৰণে গতিকে সেইখিনি ঠিক ঠাক কৰি আপোনালোকক লগ পাইছোঁ আৰু এইফালে চাওক মোৰ এইখিনি কাম হোৱালৈ মানে মাছৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু পানীখিনি শুহি গ'ল এতিয়া খুব ধুনীয়া হৈছে আৰু বইল মাছৰ নিচিনাই হৈছে আচলতে এয়া চাওকচোন কালাৰটো তেনেকৈয়ে আহিছে আৰু খাব মানে বহুত টেষ্টিয়ে হ'ব চাগে আৰু এইফালে মোৰ ভাতৰো হুইচেলি যাই আছে দেই আৰু গেছ মই গেছ ষ্ট'ভ অফ কৰি দিলোঁ আৰু এইফালে ঢাকি দিলোঁ মোৰ মাছৰ তৰকাৰী দি ভিডিঅ'টি শেষলৈ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল আৰু যদি মোৰ ভিডিঅ'টি চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়াহ'লে আকৌ এটি সুন্দৰ ব্লগত লগ পাম বাই